Hello friends, namaskar, welcome back to my YouTube channel which is Lona and Devi. Aji eta bostur unboxing koribole goisu gotike bolo kotha napati aji video tuke ami arambho koru. Aru aji mon bostu tu hol etu ma Flipkart opor order koisu jone order korise teloke paru etu packing to rekhe gom paise kintu moi ako bhoba nasilu de bostu tu je enako ta style of packing hoy hibo dekisana baru P প্ৰথমতে ভাবিছিলো কিবা ফ্লেট টাইপৰ হলে বিচাৰি খুলি গতিকে বলকচোন এটা খুলি চাও ভিতৰত কেনেকৈ আহিছে তাতে এনেকুৱা পেকিং কৰিছে খুলিবলৈকে কষ্ট হৈ যায় দেই ভয়ো লাগে নহয় কৰবাত ভাঙি আছেনে বুলি কোনফালৰ পৰা কেনেকৈ কাটিম ভাবি আছো তাতে কেনেকুৱা পেকিং কৰিছে কোনফালৰ পৰা কেনেকৈ খুলো চুলিকে কাটা গৈছে বাহিৰতে এটা খালি দিবলৈ ভয় লাগে নহয় জানছা আকৌ ৰিটাৰ্ণ কৰিলে কেনেকুৱা প্ৰব্লেম হৈ যায় এটা বস্তু ওলাই গ'ল ৰিং ফিল লাইট এতিয়া মোৰ ভিডিঅ' বনাবৰ কাৰণে আৰু প্ৰব্লেম নহয় এইটো হৈছে ইয়াত 10 ইঞ্চ কিন্তু এটা কথা দেই মই আকৌ 12 ইঞ্চ অৰ্ডাৰ দিছিলোঁ ইয়াতে দেখোন 10 ইঞ্চ আহি গ'ল মই 12 ইঞ্চ অৰ্ডাৰ দিছিলোঁ যদি কিবা খেলি মেলি আছে আকৌ ৰিটাৰ্ণ কৰিব লাগিব এইবিলাক কি কামত ব্যৱহাৰ কৰে নাজানো মই চাই আকৌ লাষ্টত ফিটিং কৰিবহে লাগিব ফিটিং কৰিব আৰু দেখাম আপোনালোকক এটা কোনে পায় এতিয়া প্ৰভু এডাল কি এডাল দাগিডাল এডাল ট্ৰাইপডডাল হ'ব কিন্তু খুলিবলৈ পৰা নাই দেখোন tripod stand with ring fill light গতিকে বলক এটা ফিটিং কৰোঁ ফিটিং কৰাৰ পিছত আপোনালোকক দেখাই আছোঁ এই নটকেইটা পকাই টান কৰি দিব লাগিব এডাল আৰু ওখ কৰিব পাৰি এডাল 7 ফুটৰ হয় মোতকৈ বহুত 2 ফুট ওখ বেছি হৈ যাব গতিকে মই ইমানতে ৰাখিছোঁ মানে ইয়াত মোৰ সৈতে সমান আৰু 5 ফুটতকৈ অলপ কম আছে চাগে এইটো যে এইটোত ভৰাম এই নটটো এতিয়া এইটো গাঁতটো দেখিছে এই গাঁতটোত আমি ইয়াৰ এই বলটো এনেকৈ হেঁচি পেলাই ভৰাই দিম আৰু হেঁচোতে সাৱধান হ'ব যাতে আকৌ বেছিকৈ হেঁচিলে ভাঙি নাযায় দেখিছে এয়া আৰু ভৰাই পেলাই এনেকৈ এই নটটো পকাই পেলাই টাইট কৰি দিব ধুনীয়াকৈ টাইট কৰি দিব এতিয়া আমি এডালৰ ৰিং লাইটটোত আমি ফিটিং কৰিম তাৰ কাৰণে কি কৰিম এই ইয়াৰে থকা পিছফালে যিটো এইটো নট টাইপৰ আছে সেইটো ৰিং লাইটত থকা ইয়াতে এইটো দেখিছেনে আপোনালোকে ইয়াতে আমি আকৌ ফিটিং কৰি দিম আৰু এটা কথা দেই ৰিং লাইটটো ফিটিং কৰাৰ আগত চাব এই বস্তুটো দেখিছে খুলুক ধুলুক হৈ থাকে এই বল এটা ওপৰত যে এইটো থাকে এইটো খুলুক ধুলুক হৈ থাকে গতিকে এইটো আগত টাইট কৰি ল'ব লাগিব বলক এইটো টাইট কৰোঁ এইটো এনেকৈ চিধা কৰি লৈ এই নটটো পকাই দিব টাইট হৈ যাব এতিয়া এই লৰচৰ নহয় এতিয়া আমি ইয়াতে ৰিং লাইটটো ফিটিং কৰিম আৰু ৰিং লাইটটো ফিটিং কৰিবলৈ কাৰণে এইটো দেখিছে ৰিং লাইটৰ তলৰ ফালে এইটো যে আছে এইটো ইয়াত ভৰাই দিম বলক এতিয়া ইয়াক কাৰেণ্টৰ লগত কানেকশ্যন কৰোঁ তাৰ কাৰণে মোবাইলৰ এডাপ্টাৰটোৰ লগত ইয়াৰ এই ৱায়াৰডাল কানেক্ট কৰি ল'লোঁ আৰু লৈ ইয়াক ছুইচ বৰ্ডত এতিয়া ফিটিং কৰিম ইয়াতে অফ অন বাটন আছে ইয়াৰ এইটোৰে আপোনালোকে কণ্ট্ৰল কৰিব পাৰিব আৰু এইটোতে আমি অন অফ কৰিব পাৰোঁ তাৰপিছত ইয়াতে মাইনাছ চিন ইয়াতে আপোনালোকে দেখিছে মাইনাছ চিন এটা আছে মাইনাছ চিনটো দিলে লাইটটো লাহে লাহে কমি যাব দেখিছে তাৰপিছতে প্লাছ আছে এনেকৈ আৰু আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰিব আৰু ধুনীয়া পোহৰ হৈছে ভিতৰতো এতিয়াৰ পৰা আৰু মোৰ ভিডিঅ' বনাবলৈ প্ৰব্লেম নহয় নহ'লে পোহৰ বিচাৰি য'ত যাওঁ ত'ত মানুহ আহিব গতিকে আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰিব লৈছোঁ যদি আপুনি মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ নটিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই যায় আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব লাইক কৰিব কমেণ্ট কৰিব গতিকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে যদি এই বস্তুটো কিনিবলৈ বিচাৰিছে তেন্তে মোৰ ডেছক্ৰিপশ্যন বক্সত তাতে লিংকটো দিয়া আছে আপোনালোকে কিনি ল'ব পাৰিব বাই বাই